সন্মানীয় বীৰ লাচিত সন্থা, সন্মানীয় মুখ্যমন্ত্রী স্যার, মোক আপনাদের সহায় লাগে। মোৰ গতি বহুত বেয়া, মোক ইয়াত মারি পেলাব পাৰে। আজি মই আপোনালোকৰ ওচৰত লাইভ আছো, হব পাৰো কাইলে মোক খতমো কৰি দিব পাৰে। মই আপোনালোকৰ পৰা সহায় বিচাৰিছো, মোক সোনকালে সহায় কৰক স্যার। রাজস্থানত অসমৰ এগৰাকী জীয়রী আবদ্ধ হৈ ইতিমধ্যে স্বামীৰ যি নির্যাতন সেয়া সম্পূৰ্ণ বৰ্ণনা কৰি ফেচবুকত আপলোড দিয়াৰ পিছতে সর্বত্র প্রতিক্রিয়া সৃষ্টি হৈছে। বিভিন্ন দল সংগঠনে প্রতিক্রিয়া ব্যক্ত কৰিছে, বিশেষকৈ লাচিত খানাই আৰু অসম চৰকাৰেও আৰু অসম আৰক্ষীয়েও ইতিমধ্যে তৎপর হৈ উঠিছে। ইতিমধ্যে আৰক্ষী সঞ্চালক প্রধান জি পি সিঙে টুইট যোগে জনাইছে যে যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু সিমানখিনি হৈ থকাৰ পিছতো কিন্তু সেই পুনম সিং যিগৰাকী মহিলা ইতিমধ্যে ৰাজস্থানত স্বামীৰ গৃহত আবদ্ধ হৈ আছে, বহু কষ্ট সহ্য কৰিবলগীয়া হৈছে, উদ্ধাৰ কৰিবলৈ আবেদন নিবেদন কৰি আছে ফেচবুক জৰিয়তে। এতিয়া সেই মহিলাগৰাকী ঘৰত বৰ্তমান মই উপস্থিত আছোঁ, পিতৃ গৃহত উপস্থিত আছোঁ। আৰু পিতৃ গৃহত আচলতে পিতৃ মাতৃ জীয়াই আছে এতিয়াও পুনম সিঙৰ, পিতৃ মাতৃ এতিয়া অস্থিৰ হৈ আছে যিহেতু ছোৱালীগৰাকী অসমৰ জীয়ৰীগৰাকী পুনম সিঙে যেনেদৰে পতিৰ নিৰ্যাতন বৰ্ণনা কৰি ফেচবুকত আপলোড দিছে, সেই কথাখিনি শুনাৰ পিছত তেওঁলোক ইতিমধ্যে আশ্বস্ত হ'ব পৰা নাই, যিমান পাৰি সোনকালে যাতে পুনম সিঙক উদ্ধাৰ কৰে তাৰ প্ৰতি আবেদন জনাব বিচাৰিছে। মই কথা পতাৰ যত্ন কৰিম যে পুনম সিং আপোনাৰ ছোৱালী নহয় জানো, যি ইতিমধ্যে ফেচবুকত যিবোৰ কথা ওলাইছে আবেদন কৰিছে সোনকালে উদ্ধাৰ কৰিবৰ কাৰণে, কি ক'ব সমগ্ৰ বিষয়টোত কি ক'ব? কিমান দিনৰ আগত বিয়া হৈ গৈছিল? বিয়াটো 2007 চনত হৈছিলে, এতিয়া আগত মাজত মানে ঠিকেই আছিলে, কিন্তু আজি কেইবছৰৰ পৰা 8-9 বছৰৰ পৰা তাৰমানে তেনেকৈ যাতায়াত নাই, নাহেও আৰু আহিবলৈও নিদিয়ে। ৰাজস্থানত নিয়ে, যোৰহাটত আছিলে, যোৰহাটৰ পৰা ৰাজস্থান নিলে, এতিয়া তাতে আছিলে। এতিয়া যেতিয়া ফেচবুকত যেতিয়া আহিছে তেতিয়া মই গম পাইছোঁ। তাৰ আগত আপোনালোকৰ লগত ফোন যোগে যোগাযোগ নাছিল নেকি? নাই, নাছিল, ফোন যোগাযোগ নাই। মানে ইমান যে কষ্ট পাই আছে সেই বিষয়ে আপোনালোকক কোৱা নাছিল? গম পোৱা নাছিলোঁ। আপুনি কি কয়, তেওঁ যিগৰাকী স্বামী ফোন কৰিবলৈও নিদিয়ে নেকি? তেনেকৈ হ'ব পাৰে, তেনেকুৱা হ'ব পাৰে, তেনেকুৱা হ'ব। এতিয়া কি আবেদন জনাব আপুনি? মইতো জনাবলৈ বিচাৰিছোঁ, মইতো যাব নোৱাৰোঁ আৰু মোৰ হাতত টকা পইচাও নাই, গতিকে চৰকাৰে অসম চৰকাৰে কিবা সহায় কৰি যেন তেনে উদ্ধাৰ কৰি আনিব লাগে। মাতৃ আছে, মাতৃৰ লগত কথা পতাৰ যত্ন কৰিম, যিহেতু মাতৃ বুলি ক'লে জীয়েকৰ প্ৰতি যি অন্তৰ কান্দি থাকে একেৰাহে নহয় জানো, আপোনাৰ ছোৱালী যোগৰাকী ৰাজস্থানত কান্দি আছে, আপোনাৰ ওচৰলৈ আহিবলৈ মন কৰি আছে, আহিবলৈ দিয়া নাই, ইতিমধ্যে পিতৃয়ে উল্লেখ কৰি ফোনো কৰিবলৈ নিদিয়ে, ফোন যোগে যোগাযোগ কৰিবলৈ নিদিয়ে, কি ক'ব এই মুহূৰ্তত? এই মুহূৰ্তত কি ক'ম, এতিয়া আমাৰ অসম চৰকাৰে মানে যেনেকৈ উদ্ধাৰ কৰি আনিব লাগে সেইটোৱে জানো, আৰু মই একো নাজানো। আপোনালোকৰতো ফোন যোগে কথা পতা নাই? ফোন যোগে আজি বহুত দিন হৈছে আমাৰ লগত কথা পতা নাই। কিবা খা খবৰ ইত্যাদি বা নিশ্চয় মাতৃ হিচাপে আপোনাৰ ল'বলৈ মন যায় ছোৱালীজনী নহয় জানো? হয়, সেইকাৰণে এতিয়া কালি থানাটো আমি এজাহাৰ দি আহিলোঁ। তেওঁলোকৰ বিবাহ কেনেকুৱা আছিল, তেওঁলোকৰ প্ৰেম বিবাহ বা এনেকুৱা? বিবাহত ভালেই আছিলে, 2007 চনত আমি বিয়া দিছিলোঁ, গাঁৱৰ ৰাইজেও গম পাই দেখে খাইছে, বিয়াও দিছোঁ, দোলন লৈ গৈছে, চব একদম কোনো হেৰি নাই। তেওঁলোকৰ ন্যায়পুৰত মানে মিতিৰ কুটুম আছে, তেওঁলোকৰ বাই ভনী চব আহিছে, খাইছে, গৈছে, বিয়া পাতি লৈ গৈছে। বিয়া পতা পাছৰ পৰা এতিয়া ভিতৰত কি হয়তো আমি নাজানো, তাই নকয় আমাক, যদি দুখ পাইছেও নকয়, সুখ পাইছেও নকয়, কিন্তু দেখোঁতে আমি ভালেই দেখিলোঁ। সিও কেইবছৰমান আহিছিলে, এতিয়া কিন্তু অহা নাই। কিবা এনেকুৱা দাবী কৰে নেকি, যৌতুকজনিত কিবা তেনেকুৱা ধৰণৰ কিবা দাবী কৰে? কৰে, কাহিনীত কৈ আছে, পাই তাই ক'বলৈ বেয়া পায় কাৰণে আমাক নকয়, তাই মানে দুখ পায়, মানে আমি দুখীয়া যে সেই দেউতাক যদি কৈ দিওঁ দেউতাটো বহুত দুখ পাব, সেইকাৰণে তাইক পেটতে ৰাখি থৈছে নেকি নাই কোৱা। আপোনালোকে গৈ চাইছে নে নাই পুনমৰ যি স্বামী গৃহ, গৈ এবাৰমান গৈছেনে? একবাৰ মাত্ৰ গৈছিলোঁ, একবাৰ গৈ প্ৰায় 20 দিনমান থাকিলোঁ। কেনেকুৱা তেওঁলোকৰ ব্যৱহাৰ? ব্যৱহাৰটো তেতিয়া ভালেই, নতুন নতুনতে গৈছিলোঁ, কাৰণ বিয়া দিয়া অলপ দিনৰ পিছতে তেওঁ আমাৰ যোৱা শহুক মৰি থাকিলে, সেই তেতিয়া গৈছিলোঁ, ছোৱালীজনী ইয়াতে আছিলে, লৈ পেলাই মই গৈছিলোঁ থ'বলৈ, তেতিয়াতো ভালেই আছিলে। তাৰপিছত তেতিয়া ভালেই, সেইটো নতুন নতুন আছিলেতো, তেতিয়াতো ভালেই আছিলে, এতিয়াহে যিমানে পুৰণা হৈ আছে সিমানে
মানে তেওঁবিলাকে যৌতুক কাহিনীয়ে হ'ব পাৰে এইটো দেই মই এটা অনুভৱ হৈ গৈছে মানে ফেচবুক যিটো তেওঁ ভিডিঅ' আপলোড কৰিলে সেইটোত সম্পূৰ্ণ স্পষ্টকৈ উল্লেখ কৰিছে সম্পূৰ্ণ পত্নীৰ মৰ্যাদা দিয়া নাই ৰক্ষিতা হিচাপে ৰাখিছে তেনেকুৱা বুলি কৈ আছে কিন্তু আপোনালোকে বিধিগতভাৱে বিয়া দিছিলে খুব ভালকৈ বিয়া দিছোঁ নাইন পৰা আহিছে এক গাড়ী মানুহ দৰা চৰা লৈ আহিছে অমৰচন লাঠি লাঠি এতিয়া মানে লাহে লাহে মানে সিহঁতে সেই দেহেজৰ কাৰণে মানে এইখিনি ভিতৰি কৰিছে নেকি হাঁ তাই মানে আমাক কোৱা নাই নোকোৱাৰ কাৰণে আমি কালি ক'ব নোৱাৰিলোঁ কিন্তু আজি মই অনুভৱ কৰিছোঁ সেইটো কাৰণে সিহঁতে মানে তাই কিমান শাস্তি দিছে হয় এই আছিল পুনম সিঙৰ মাতৃ আৰু পিতৃৰ কথা আমি ইতিমধ্যে দৰ্শকসকলক জনাবলৈ যত্ন কৰিলোঁ যে অমৰচন ৰাঠি নামৰ সেই ৰাজস্থানৰ এক কথাত ক'বলৈ গ'লে ধুৰন্ধৰজনে প্ৰথম অৱস্থাত বিধিগতভাৱে বিবাহ পাশত আবদ্ধ হৈছিল পুনম সিঙৰ লগত তাৰপিছত কিছুদিন ভালেই গৈছিল সন্তানো তেওঁলোকৰ জন্ম হ'ল তাৰপিছত কিন্তু যি দেহজ তেওঁলোকৰ যি যৌতুক দাবী কৰিবলৈ আৰম্ভ কৰিলে পিতৃ মাতৃৰ সেয়া দাবী তাৰপিছত যৌতুক নিদিয়াৰ কাৰণে আৰু যিমানে তেওঁলোকৰ সংসাৰ পুৰণি হৈ আহিল সিমানে আকৰ্ষণ কমি আহিল পুনম সিঙৰ প্ৰতি আৰু এতিয়া পুনম সিঙৰ অকথ্য নিৰ্যাতন চলাইছে সেই বিষয়ে ইতিমধ্যে স্পষ্টকৈ পুনম সিঙে জনাইছে স্বামীৰ গৃহত আবদ্ধ হৈ আছে বুলি ইতিমধ্যে জনাইছে আৰু যিকোনো প্ৰকাৰে সেই পৰিৱেশৰ পৰা পৰিত্ৰাণ বিচাৰিছে আৰু ইতিমধ্যে অসমত এই লখিমপুৰ জিলাৰ বিহপুৰীয়া আৰক্ষী থানাত পুনম সিঙৰ পিতৃ মাতৃয়ে এখন এজাহাৰ দাখিল কৰিছে আৰু সেই এজাহাৰৰ ভিত্তিতে অসমৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টুইট যোগে জনাইছে যে যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা হ'ব কিন্তু সকলোৱে এটাই আশা কৰিছে আৰু বিপদত পৰাৰ আগতে পুনম সিঙক যাতে সুশৰীৰে আনি পিতৃ মাতৃক চমজাই দিব পাৰে আৰু আইনী যিখিনি ব্যৱস্থা সেই ব্যৱস্থা যাতে সেই ধুৰন্ধৰ যিগৰাকী স্বামী সেই স্বামীগৰাকীৰ বিৰুদ্ধে গ্ৰহণ কৰে চৰকাৰ